চাওক আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুটা ৰেচিপি, এটা হৈছে লাও পাতৰ আৰু এটা হৈছে লাও পাতৰ মানে লাও ফুলৰ। আৰু এইফালে নৰসিংহ পাত লৈছোঁ, এইফালে মানধনিয়া লৈছোঁ, এইফালে আদা লৈছোঁ, এইফালে ডিম লৈছোঁ। আৰু এতিয়া লাও পাতৰ আমলেট বনাম, তিনিটা ডিমেদি। আপোনাক কেইটা আমলেট হ'ব চাব দেই, দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা, সাতটা আমলেট বনাম। আৰু এইফালে পকৰি বনাম, এইকেইটা হৈছে লাও ফুলৰ পকৰি। তেতিয়াহ'লে বলকচোন কেনেধৰণে বনাওঁ। এইটো ৰেচিপিটো মোক বেলেগ এগৰাকী বাইদেউৰ পৰা শিকিলোঁ দেই, আৰু তেওঁৰ নাম মই ক'ম বাৰু, আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই যাব। তেতিয়াহ'লে বলকচোন মই আৰম্ভ কৰি দিওঁ বনাবলৈ। এতিয়া মই এটা বইল লৈ লৈছোঁ আৰু ইয়াতে মই ডিমৰ মাজৰ অংশখিনি লৈ লৈছোঁ। আপোনালোকে ডিমৰ হালধীয়া অংশটো আঁতৰাই মগা অংশখনো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই নাই কৰা। আপোনালোকে এনেদৰে দি দিব, মই যেনেদৰে দিছোঁ। আৰু ইয়াতে মই মানধনিয়া দি দিম আৰু নৰসিংহ পাত দি দিম আৰু আদা যিকেইটা আছিলে মোৰ ওচৰত, আপোনাৰ পিঁয়াজ, এইকেইটাকে মই ইয়াতে দি দিম। আৰু দি পিনি এটা পেষ্ট বনাই ল'ম। আপোনালোকে ইয়াতে মানধনিয়াটো মই দিলোঁৱেই, ধনিয়া ব্যৱহাৰ কৰিব পাৰে আৰু ভেদাইলতা ব্যৱহাৰ কৰিব পাৰে, মোৰ ওচৰত নাছিলে কাৰণে মই এইকেইটাকে দি দিলোঁ। আপোনালোকে নৰসিংহ পাতটো দিলে সোৱাদটোও ধুনীয়া হয় আৰু গোন্ধটো ধুনীয়া আহে, আৰু মানধনিয়াটোৰ গোন্ধটো কাৰণে ভালেই হয়। আৰু আদা দি দিছোঁ, আৰু আপোনালোকে নহৰু ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই নহৰুটো বেয়া পাওঁ, সেইকাৰণে নহৰুটো দিয়া নাই। আৰু এইফালে পিঁয়াজ টুকুৰাটোকে কাটি লৈছোঁ, এটা পেষ্ট বনাবৰ কাৰণে এনেদৰে ৰেডি কৰি লৈছোঁ। আৰু এয়া চাওকচোন, এয়া চাওক পেষ্ট ৰেডি হৈ গ'লগৈ। আপোনাক উলিয়াই পিনি দেখাই দিছোঁ, চাব দেই, ইয়াতে মই অকণো পানী ব্যৱহাৰ কৰা নাই। আৰু এয়া চাওক পেষ্টখিনি ৰেডি হৈ গৈছে। আৰু ইয়াতে মই মছলা কি কি এড কৰিম আপোনালোকক দেখাই আছোঁ। অকণমান জিৰা দিম, অকণমান ধনিয়া আৰু অকণমান হালধি, আৰু নিমখটো নিজৰ আন্দাজ মতে দি দিব, আৰু অকণমান জলকীয়া গুড়ি দিম। এয়া চাওক মই অকণ অকণকৈ দি দিছোঁ। আপোনালোকে এনেদৰে নিজৰ আন্দাজ মতে যিখিনি মছলা ঘৰত থাকে আৰু সেইকেইটা মছলা দি দিলে হৈ গ'ল। আৰু এইখিনি মই ভালদৰে লৰাই ল'ম, আপোনালোকে ভালদৰে লৰাই ল'ব, কাৰণ মছলাখিনি ইয়াৰ মাজত মানে সোমাই যোৱাকৈ আৰু পেষ্টখিনি ৰেডি হৈ যাব। এতিয়া আপোনাৰ সকলোবোৰ খাবলৈ টেষ্টি হ'ব আৰু ধুনীয়া হ'ব। এয়া চাওক মই এনেদৰে ভালদৰে মিলাই লৈছোঁ, আৰু এয়া চাওক ধুনীয়াকৈ দেখাই দিছোঁ কিমান ধুনীয়া হৈছে চাওকচোন। এয়া চাওক মিলিয়ে গ'লগৈ মছলাখিনি। আৰু এতিয়া মই এখন এখন পাত ইয়াতে মই ডুবাই ডুবাই যাম আৰু তেলত দি দি যাম। তেলখিনি ভালদৰে গৰম হোৱাৰ পাছতে কেৰাহীখনত মই এতিয়া দি দি যাম, আপোনালোকে চাই যাব শেষলৈকে, তেতিয়া দেখিব কিমান ধুনীয়া হৈছে। এয়া চাওকচোন ৰঙালাও পাতৰ আমলেট আপোনালোকক বনাই দেখালোঁ কিমানটা হৈছে দিছিল। আপোনালোকে এনেদৰে আলহীক বনাই দিব পাৰিব আৰু লগতে ঘৰতো খাব পাৰিব, বহুত বেছি টেষ্টি হয় খাবলৈ। আপোনালোকে এনেদৰে এদিন বনাই খাই চাবচোন বাৰু, আৰু ইয়াৰ সোৱাদেই বেলেগ হয়। আৰু একেবাৰে আপোনাক লগ পাইছোঁ, গধূলি হৈ গ'লগৈ, গধূলি মানে আপোনাৰ 7:30 মানে বাজিবলৈ হ'ল। আৰু এতিয়া নুনক খুৱাইছিলোঁ, হৈ মেলি উঠিলে মিলিলে, আপোনালোকক দেখালোৱে দিনৰ ৰেচিপিটো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব একেবাৰে। আৰু আপোনাৰ এইটো মই ৰেচিপি শিকিছিলোঁ ৰূপালী শইকীয়া বাইদেউৰ পৰা, তেওঁ বহুত ধুনীয়া আপোনাৰ ৰেচিপি দিয়ে, তেওঁৰ ভিতৰত আপোনালোকে চাব পাৰে গৈ পিনি। আৰু তেওঁৰ পৰা মই এইটো বনাবলৈ শিকিছিলোঁ আৰু মই ঘৰতে বনাই আনি খাইছিলোঁ, বহুত বেছি টেষ্টি লাগিলে। আপোনালোকে এনেদৰে বনাই খাই চাবচোন দেই, ডিমৰ লাও পাতৰ দি আৰু তাত আপোনালোকে কিবাকিবি ব্যৱহাৰ কৰিব পাৰে। আৰু যোনটো মই পেষ্ট দিছিলোঁ তাতে নৰসিংহ পাত দিছিলোঁ যে, তাতে আপোনালোকে বেলেগ কিবাকিবি মানে মানিমুনি দিব পাৰে এনেদৰে কিবাকিবি, যোনটো মোৰ ওচৰত মানে মানধনিয়া আছিলে সেইকাৰণে মানধনিয়া দিলে আপোনালোকে বেলেগ ধুনীয়া দি দিব পাৰে। আৰু এনেকৈ দি মেলি ধুনীয়া এটা টেষ্টি ৰেচিপি বনাবলৈ আগবঢ়ালোঁ। আৰু এতিয়া আমি যাম চিনেমাটা ঘৰলৈ, চিনেমাটা ঘৰত আছে ভাতৰ দাহত, আৰু অকণ অকণ যদি তাত মই পাৰোঁ দেখাবলৈ দেখাম আৰু, কাৰণ এতিয়া 7:30 বাজিলেই, যাওঁতে যাওঁতে কিমান দেৰি হয় নাজানো, ছাৰ আহি পোৱাই নাই, আহি পালে আৰু তাৰপৰা যাম। এইফালে চাই দিব আপোনালোকে শেষলৈকে, তাত গৈ আপোনালোকক লগ পাই আছোঁ। ঐ দাদি কি হ'ল, দাদীৰ ওচৰত ভৰিছোঁ আকৌ, সেইফালে বহিব, মই বোলো এইটো কোন আকৌ মানে মাতি আমাক।
কেন নবহা গাঁৱৰ নাই বুলি ক'লে গাঁৱৰ দিলে তাৰপৰা আকৌ নেচায় নেচায় কাম কৰিব এতিয়া